নমস্কাৰ মৰমৰ বন্ধু বান্ধৱীসকল, পুনৰবাৰ স্বাগত জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। আৰু আজি যাব ওলাইছোঁ নৱগ্ৰহ বা মানে কি মহাদেৱ পিতাৰ মন্দিৰত যাম। আৰু ক'ত যাম এতিয়ালৈ ঠিক কৰা নাই, যাই লওঁ গুৱাহাটী। আৰু জানেতো শাওন মাহৰ লাষ্ট সোমবাৰ চলি আছে, তো ইমান দিন মানে যোৱা নাছিলোঁ, তো আজি যাওঁ আৰু গোটেই মাহটোৱে পালিলোঁ। এইটো লাষ্ট সোমবাৰ আজি যাওঁ, তো ব'লক ভিডিঅ' যাই ভালকৈ চাই থাকিব। ঘৰৰ পৰা ওলালোঁ আৰু আমাৰ পিছে পিছে আহি আছে বাইক ৰেলী, যিহেতুকে 15 আগষ্ট স্বাধীনতা দিৱস, তাৰ কাৰণে ছয়গাঁৱৰ পৰা আৰম্ভ হৈছে বাইক ৰেলী। তো বহুত ডাঙৰকৈ দেখা পাইছেনে আপোনালোকে, বহুত মানুহ ওলাইছে। আৰু ওপৰশালিৰ পৰা আমি নদী পাৰ হৈ আহিছোঁ, নদী পাৰতো বেছি মানে ভিৰো নাই, সেইকাৰণে নদী পাৰ হৈ আহিলোঁ। বহুত ঠাণ্ডা আৰু দেখাও নাছিলোঁ না নতুন ৰাস্তাটো, তাৰ কাৰণে ঘূৰি পাতি ভিতৰে ভিতৰে আহি আমি সোমালোঁ নৱগ্ৰহ মন্দিৰত অহা ৰাস্তাটো। আৰু নৱগ্ৰহ মন্দিৰত যাই আছোঁ, তো ব'লক ভিডিঅ'টো চাই থাকক। ৰাস্তাটো বহুত একা বকা আৰু ওখ, বহুত পাহাৰখনত ওখ। তো আহি পালোঁ নৱগ্ৰহ মন্দিৰ, তো গোটেইখিনি দেখুৱাই আছোঁ আপোনালোকক। চাকি ধূপ লৈ লওঁ, হেলমেটটো ইয়াতে ৰাখি দিলোঁ, চেণ্ডেল অঞ্জাই খুলি পেলাই দোকানতে ৰাখি দিলোঁ। সেৱা সমন কৰি ভিতৰত সোমাই যাওঁ আৰু। বেয়া ৰ'দ দিছে একদম, ভৰি চৰি পুৰি যায়, পুৰা গৰম হৈ আছে, সম্পূৰ্ণ ৰ'দটো পৰে নাই ইয়াতে। আহি পালোঁ নৱগ্ৰহ মন্দিৰ আৰু লাষ্ট সোমবাৰটোত, আৰু তো চাই থাকোঁ ভিডিঅ'তে ভালকৈ। আৰু ইমান ধুনীয়া ভিউ, তো গোটেইখিনি দেখাই আছোঁ, আগতে সেৱা কৰি লওঁ তাৰপিছত। বেয়া ৰ'দ দিছে দেই, কি গৈছে একদম। পূজা কৰিলোঁ ভিতৰত, মানে মোবাইলটো ভিডিঅ' নকৰিলোঁ আৰু, কাৰণ ভাল নালাগে পূজা কৰি আছে ভিতৰত। 9টা শিৱলিংগ আছে আৰু, তো 9টা শিৱলিংগতে পূজা কৰি আছে, তাৰ কাৰণে ভিতৰত মানে মোবাইলটো ভিডিঅ' নকৰিলোঁ, ভাল নালাগে, মোৰ নিজৰে ভাল নালাগে। ভাবিলোঁ মন্দিৰটোৰ চাৰিওফালে দেখুৱাওঁ অলপ, কিন্তু নাই নোৱাৰিলোঁ, বহুত ৰ'দ দিছে, ইমান মানে ভৰি চৰি পূৰা জ্বলা সূতা নিচিনা লাগি গৈছে, তো তাৰ কাৰণে চাৰিওফালে দেখুৱাব নোৱাৰিলোঁ। কাৰোবাৰ স্কুটি বান্দৰগেটে ইমান ধুনীয়াকৈ আইনা চাই আছে, আৰু আমাৰতো বাইকৰ একদম পতাকা চতাকা চিঙি একদম অৱস্থা নাই, চিটিত একদম পূৰা চিৰি পেলাইছে। আপোনালোকে নেক্সট টাইম আহিলে ভালকৈ চাব। নৱগ্ৰহ মন্দিৰ চালোঁ আৰু আজি অলপমান ঘূৰা ফুৰা কৰোঁ, আৰু কাৰণ 15 আগষ্ট যিহেতুকে অলপমান গুৱাহাটীৰ ফালে আহিছোঁ, তো চাই থাকক ভিডিঅ'তে শেষলৈকে। 15 আগষ্টৰ উপলক্ষে ইমান ধুনীয়াকৈ সজাইছে একদম দুয়োফালে, কাপোৰ এদিন আহে ডিজাইন দি দি। মন্দিৰৰ পৰা বাহিৰে বাহিৰে আমি আহিলোঁ খুৰাহঁতৰ ঘৰত, তো খুৰাহঁতৰ ঘৰত ভাত তাত খাই লৈ পেলাই যাম আৰু। সেইটো আমাৰ খুৰা, খুৰা অন্ধ বেবী,
খুড়ার ছোৱালী তো আছে, তাই কিন্তু কেমেরা সন্মুখত আহিব পারা নাই লাজতে, আর তাই আজি রানী হয়ে আছে, তো তার কারণে মোর ওসর আহিব পারা নাই। কি রানী আছে আৰু কি কৰি আছা? হৰু চিনিবাছ নাই? হা চিনিবাছ নাই? চিনিবাছ নে না হৰু? আমাৰ খাদ্য ৰেডি, খুৰীমাই পুৰা একদম নেহুৰ পিয়াজ নিদিয়াকৈ মোৰ কাৰণে স্পেচিয়েলি বনাইছে। ভালে নাই খুৰীমাই? সৰু পুৰা দুখত আছে গম পাইছে না, খুৰীমাই তাকে গৈছে জানে, খুৰীমাই কৈছে আজি মাংস নাই যা, নাই কৈছে কৰা নাই বোলে বাগেট দি আছে। অঞ্জলি পুৰা খাব নপৰা নিচিনা বহি আছে। গোশালাত সোমালো, এনে এবাৰ চাই যাওঁ বোলো, মই এনেকে আহি পোৱা নাছিলো, আৰু ইমান গৰু আছে চাওকচোন, এইবিলাক গোটেই গৰু, এইবিলাক চব গৰু আছে ভিতৰত সোমাই, আৰু ইমান ধুনীয়া এখন পাৰ্কো আছে। ভিডিঅ' বনাই আছো, ভিডিঅ' কি মৰম লগাকৈ আছে, গম পাইছে, গম পাইছে না কি ইমান ডাঙৰ এখন ফিল্ড আছে, আৰু ফিল্ডৰ ছাইডতে আছে এইটো ৰাম মন্দিৰ আছে এটা, ইমান ধুনীয়া। কিন্তু বহুত ঘূৰিলোঁ আৰু গোটেইখিনি দেখুৱালোঁ ভিডিঅ'টোত, আৰু ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব এণ্ড ছাবস্ক্ৰাইব কৰিব। বাই বাই।